গুড মৰ্ণিং ফ্ৰেণ্ডছ, কি খবৰ আপোনালোকৰ কাষৰ সকলোৰে? ভাল আৰু আমাৰো ভালেই। আৰু ৰাতিপুৱা ষ্টাৰ্ট হৈছে পখিপাৰীৰ টিফিন বনোৱা, ব্ৰেকফাষ্ট বনোৱাৰ পৰা। স্কুল থাকিলে আৰু উপায় নাই, মানে ডেইলি কিনো বনাওঁ কিনো দিওঁ এনেকৈ ভাবি ভাবি সদায় কিবা কিবি সিহঁতৰ পচন্দৰ বনাই মেলি দিওঁ। এইকেইদিন খুব পাস্তা খাই ভাল পাই আছে, চব পাস্তা বনাই দিছোঁ। বাই, হ্যাভ এ নাইস ডে। আজি ৰাতিপুৱাৰ পৰাই বতৰ বেয়া, বৰষুণ দি আছে। ৰাতিপুৱাৰ স্কুল গ'ল, মই এতিয়া নিজৰ কাৰণে বনাইছোঁ ছেণ্ডউইচ। মানে এছকেডি সদায় মোৰ কাৰণে এগ বইলেই কৰি দিয়ে, তুমি কয় নহ'লে তুমি ফ্ৰাই কৰি খাবা আৰু তেল বেছি যাব। তেওঁৰ মানে এইবোৰ কথাতে মই মানে মোৰ কাৰণে কনচাৰ্ণবিলাক ওলায়। চ' বইল এগ এটা মানে দুটা ছেণ্ডউইচ বনাই মই লৈ যাম, বাকী লাল চাহ একদম ঘৰতে খাই তাৰপিছত মই জিমলৈ ওলাই যাম। চ' আহি পালোঁ মই বুটিক বৰষুণে বৰষুণে। আজি বৰষুণ দি আছে ৰাতিপুৱাৰ পৰাই, ইয়াতো বৰষুণ আৰু পূৰা ভিৰ ৰাস্তাটো। যেনে তেনে মই আহি পাইছোঁহি আৰু এতিয়া বুটিকৰ বস্তুবিলাক থৈ পেলাই যাওঁগৈ, চিধাই জিমলৈ যাওঁ, জিম কৰি আহিহে কামত লাগিম। আৰু আজি জিম জল্দিয়ে কৰিলোঁ, জল্দি কৰি উঠি আহি দিছোঁ। আৰে মনীষা আজি আহিলে, মনটোৱে ভাল লাগি গ'ল। মোৰ লাল চাহ বনোৱা মনীষা, ব্ৰেকফাষ্টটো তোমাৰ তাতে খাওঁ। চ' তাইলৈ লেকচাৰ মাৰি মাৰি ব্ৰেকফাষ্টটো খাই ল'লোঁ। নহ'লে মই নিজৰ বুটিকতে খাওঁ, কিন্তু আমনি লাগি যায় মোৰ অকলে। তাই আহি গ'লে মোৰ ভালেই লাগে। তাৰপিছত আহি পেলাই কামত লাগিলোঁহি মই। চ' আজি একদম ন' ৱেষ্টিং টাইম, আৰু কাম বহুত আছে বুলি লগালগ আহি মই চ' কাম কৰোঁ। আৰু মানে কেতিয়াবা কি হয়, মোৰ একেবাৰে একো কৰিব মন নাযায়। চ' কেতিয়াবা মোবাইল চাই, ৰীল চিল চাই টাইম ৱেষ্ট কৰি দিওঁ। বাট আজি মোৰ নাই, আজি কৰিব লাগিব। আজি বহুতকেইটা কাম মানে বাকী আছে আৰু বহুত কামো পেণ্ডিং হৈ গৈছেগৈ, সেইবোৰো কৰিছোঁ। আজি এটা কটনৰ ব্লাউজ বনাই আছোঁ। এইটো বনোৱাৰ পিছত আৰু এটা ব্লাউজ বনাব আছে। এইটো প্ৰথম বনাই লওঁ, ইয়াৰ লুকটো এনেকুৱা টাইপৰ। মোৰতো ভালেই লাগি আছে, চাওঁচোন গোটেইটো হৈ গ'লে আপোনালোকক দেখাম। চ' ব্লাউজটো বনি গ'ল মোৰ আগবেলাতে। আগফালটো এনেকুৱা আৰু পিছফালটো এনেকুৱা, পিছফালে পুৰা ডিপ আছে। তাৰপিছত আৰু এটা ব্লাউজ বনাব আছে, এইটো মই কিন্তু ঘৰৰ পৰা আহিহে বনাম। চ' ঘৰৰ পৰা আহি লাঞ্চ কৰি এতিয়া এইটো এটা অৰ্গেঞ্জা ব্লাউজ বনাই আছোঁ। এইটো অৱশ্যে মোৰ নিজৰে, বহুত দিনৰ মন গৈ আছিলে অৰ্গেঞ্জাৰ কিবা এটা বনাওঁ। মোৰ ওচৰত অৰ্গেঞ্জা ফেব্ৰিক বহুত আছিলে। চ' মই বোলো ব্লাউজ এটাৰ পৰা ষ্টাৰ্ট কৰোঁ। ব্লাউজটো বনাম, পিন্ধি আপোনালোকক দেখাম কেনেকুৱা লাগে, মানে ফুল লুকটো নাজানো। বনাই লোৱাৰ পাছতহে মই গম পাম লুকটো, আজি পিন্ধিম নে কেতিয়া পিন্ধিম ব্লাউজটো। বাট আপোনালোকক দেখাম নিশ্চয়। ইয়াতে পেড লগাই দিছোঁ, সেইটো এনেকুৱা হ'ব, কেনেকুৱা টোটেল লুকটো মানে পিন্ধিলেহে আপোনালোকে গম পাব। চ' বৰ্তমান বনাই লওঁ মই এইটো। চ' আজিলৈ কাম হৈ গ'ল মোৰ, বুটিকখন সামৰোঁ, ঝাৰু চাৰু মাৰিলোঁ, ডাষ্টবিন আছে পেলাবলৈ পেলাওঁ, তাৰপিছত যাওঁ ঘৰ। আজি কেমেৰা ফ্ৰণ্টত আহি আপোনালোকে প্ৰপাৰলি হাই ক'বলৈ মই পোৱাই নাই। এতিয়াহে মন পৰিছে মই চোৱা আজি মই ব্লগটো ষ্টাৰ্ট কৰিলোঁ নে নাই, কৰিলোঁ যদিও নাজানো, মানে এইটো এডিট কৰিলেহে ক্লিপতহে গম পাম। দিনটো আজি মানে ভালেই গ'ল। আজি মানে মই যেতিয়া নিজৰ কাৰণে যোনদিনা কাপোৰ বনাব পাওঁ নে, সেইদিনাই মোৰ বহুত বেছি ভাল লাগে, মানে সেইদিনাই লাগে যে আজি দিনটো মোৰ কাৰণে সাৰ্থক। চ' ব্লাউজটো বনাই মেলি আনিলোঁ, এতিয়া শাড়ী এখন চাওঁ কোনখন শাড়ীৰ লগত পিন্ধো। একচুৱেলি মানে বাৰ্থডে পাৰ্টি এটা আছে, তাত যাম। কিন্তু এনেও মোৰ কেতিয়াবা কেতিয়াবা মানে কেতিয়াবা কেতিয়াবা মোৰ একোৱে কৰিব মন নাযায়, কিন্তু কেতিয়াবা কেতিয়াবা মোৰ বহুত সাজিব কাচিব মন যায়। মানে চবৰে হয় চাগে তেনেকুৱা, মানে কিজানি এইখন শাড়ী পিন্ধিলে, এনেকৈ মানে মেকআপ কৰিলে বা এনেকৈ মানে পুট টুগেডাৰ চব বস্তু ৰাখিলে কিজানি ভাল লাগিব এনেকুৱা, আৰু ভালো লাগি যায় লেডিবিলাকৰ সেইটোৱে ন, শ্বপিং কৰি আৰু ওলাই মেলি খুব ভাল পায়। আৰু বাকী মোৰ মানে কথা, ক্লাছ মই যোনটো কৰোঁ অনলাইন কৰোঁ, আপোনালোকে জানেই। চ' অনলাইন কৰোঁ কাৰণে তাতে কি হয়, ষ্টুডেণ্ট বহুত বহুত মানে বেলেগ বেলেগ জেগাৰ, বহুত বহুত বেলেগ বেলেগ ঠাইৰ ষ্টুডেণ্ট আছে, কিছুমান ইণ্ডিয়াৰ বাহিৰৰো আছে। চ' তেনেকৈ আমাৰ কি হয়, ফ্ৰেণ্ডশ্বিপবিলাক হৈ যায়। চ' তেনেকুৱা এগৰাকী লেডি, তেওঁৰ লগত মোৰ মানে ভাল এটা ফ্ৰেণ্ডশ্বিপ আৰু। চ' তেওঁৰ লগত এতিয়া মানে টেক্স চলি আছিল, তেওঁ কৈ আছে আৰু ডু ইউ মেনেজ, মানে ইমানবোৰ চব মানে কেনেকৈ মেনেজ কৰে, মানে মই চ' মেনেজ মানে কি মই এক্সজষ্টেই হৈ যাওঁ, কি কয় ভাগৰ দুপুৰ ফুল লাগে, মানে ইটো কৰিবলৈ হ'লে ইটো থাকি যায়। বাট ষ্টিল কৰি ভাল পাওঁ, মোৰ হবি হয়, ডান্সটোতো মোৰ হবি হয়,
প্লাস কাপড় বনোয়াটো মোৰ হবিয়ে হয়, হবিটোকে মই এটা প্রফেশন হিসাবত রাখিছো। সো যেতিয়া নিজের ভাল লগা কাম কৰি থকা যেনে মানুহ ভাগৰ নালাগে মানে, যেতিয়া আৰু কৰি থাকিব মন যায়, কিন্তু কোনোবাই এনেকে মানে এপ্রিসিয়েট করলে মোৰ বহুত ভাল লাগে, একদম মনটো ভাল লাগি যায়। বর্তমান বেছি টাইম ওয়েস্ট নকৰো, যাও শাড়িখন উলিয়াও, ফ্রেশ হও, রেডি হও, তারপর আপনার দেখাম বাৰু লুকটো কেনেকুৱা আহিছে। সো সিম্পল কটনের শাড়ি এখন আসলে সেইখানের লগতে ম্যাচ করলো, কেনেকা লাগছে জানাব লুকটো। বাকি ব্লগটো ইয়েস ইয়াতে সামরিছো, আশা করছো ব্লগটো চাই আপনাদের ভাল পাইছে, আর যদি ভাল পাইছে মোৰ চ্যানেলটো প্লিজ সাবস্ক্রাইব করব নাপাহৰিব। বাই ফর নাও গাইজ, গুড নাইট।